হেল্ল' ফ্ৰেণ্ডছ, অন্য এটা নতুন ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ব্লগটো আৰম্ভ কৰা দেৰি হ'ল, এতিয়া গধূলি হ'ল আৰু পলমাইনাৰ লগত অকণমান খেলি আছোঁ। আৰু পলমাইনা ইমান দুষ্ট হৈছে, সি মোক ফুট ল'বলৈ নিদিয়া হৈছে। দিনটো আজি ফুট নোলোৱাকৈ পাৰ হৈ গ'ল, মানে ফুট ল'লে এৰুৱাই এৰুৱাই লৈ লয় আৰু সেন্দুৰৰ ফুট ল'লৈ সি মানে হাতে এৰুৱাই এৰুৱাই পেলায়, মোহাৰি পেলায়। আৰু এতিয়া মই লোৱা দেখি আকৌ ফুটটো তাৰ টাৰ্গেট হৈছে, আৰু ফুটটো আহিয়ে কৈ থাকে ফুট ফুট ফুট, ফুট ল'লেই তেন্তে নিদিয়ে মানে। এয়া ফুটৰ ওচৰলৈ আহিলে মানুহ। এতিয়া কি লাগে তোমাৰ, কৰিবা আকৌ দেই, নিজে নিজে থিয় হৈ আছে নিজনে। এতিয়া কি লাগে তোমাৰ, একদম ক'বই নালাগে, একদম ৰাম ৰাম চকু তাত। কৃষ্ণ কৈ দিয়া, কৃষ্ণ কৈ দিয়া, দবা কোবাইছে, কৃষ্ণ কোৱা। অঁ কৃষ্ণ ক'লা, অঁ ভাল লোৱা দেই, আৰু এতিয়া তুমি দুষ্ট কাম নকৰিবা দেই। অৱস্থাটো বেয়া কৰি পেলালে, লগাই দিয়া মোক, দি দিয়া আকৌ, দি দিয়া মোক, দি দিয়া, দি দিয়া, অঁ দি দিয়া, অঁ বাপৰে, সঁচাকৈ দি দিলে দেই মোক ল'ৰাটোৱে, সঁচাকৈ দি দিলা নেকি, বাবা গুড গুড বই দে। তুমি তুমি নাছিলা আকৌ এইখনত, এতিয়া ভাইটি দুষ্ট কৰি যে দিছা নাই, আকৌ এৰুৱাই লৈ গ'লো, আকৌ লগাই দিয়া মোক, আকৌ লগাই দিয়া, ইয়াত দি দিয়া, ইয়াত দি দিয়া, মই কান্দি দিম নহ'লে, ইয়াত দি দিয়া, অঁ বল দিয়া, মই কান্দি দিম নহ'লে, দিয়া মোক লগাই দিয়া, মোক লগাই দিয়াচোন, ইয়াত ফুটটো দি দিয়া, দি দিয়া, দিয়া দিয়া দিয়া, ইয়াত দিয়া, দিয়াচোন ইয়াত ফুটটো দিয়া, অঁ ইয়াত দি দিয়া, ইয়াত দি দিয়া, মোক লগাই দিয়া, এইটো কি কৰিছা তুমি, অঁ দিয়া, পেলাই দিয়া, পেলালা নেকি, চাওঁ তোমাৰ হাতত, চাওঁ হাত দেখাই দিয়া, হাত চাওঁ মই, এই হাততে আছা চোৱা, চাচোন নাই, অঁ মোৰ ফুটটো কেনে টাৰ্গেট, অঁ এইবাৰ টাৰ্গেট বায়েকৰ ফুটটো লৈ গুচি গ'ল লাগিছে, মোৰ ফুটটো নি পেলাই পেলাই লাগে দেই, বায়েকৰ ফুটটো নিছেগে, নিদিয়া, দিয়া, অঁ অঁ দিয়া, ও নাই নহয় মোৰ নপৰিলে নহয় হাতত, তোমাৰ আঙুলিতে লাগি আছে, তাৰ আঙুলিতে লাগি আছে, না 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 দিয়া, মাফুটে দি দিয়া, এইটো মাৰ মাফুট দিয়া, আকৌ আকৌ নিব আহিলে, বাইকে লগাই দিলে সি আকৌ লৈ গুচি গ'ল, অ দুষ্ট দুষ্ট, এয়া কি, সেইটো কি কৰিলা, এইটো আৰু চুলিক কাটা চাটা মাৰিব নোৱাৰি, কাটা মাৰিলে কাটা চাটা খুলি লৈ যায়, ফুট কাটা এইকেইটা একদম তাৰ মেইন বস্তু হৈছে, খেলা সামগ্ৰী মানে এইকেইটা, এটা ঢেৰ খেলা বস্তু থাকিলেও নোলাব, ক'ত পেলালা, ক'ত পেলালা, মই পিটিমহে আৰু এবাৰত, মই পিটিমহে আৰু হেৰুৱালে, অঁ দেখা এফালে চোৱাচোন, এফালে চোৱা, কি দেখিলা বল, আৰু বিচনাত বেড কভাৰ পাৰিব নোৱাৰি, চব পতাই পেলাই দেই, মই বেড কভাৰ নপৰাকৈ এতিয়া এনেকৈ ৰাখিবলগীয়া হৈছে, মানে বেড কভাৰ চব গোটাই গোটাই, মানে কি অৱস্থা কৰিছে নহয়, মই এতিয়া একদম এনেকৈ নি পেলাই মই পেলালে, কি দিব লাগে, মই কি দিব লাগে, তুমিহে মোক দিব লাগে, মোক ফুটটো দিয়া, দিয়া এইটো কা বল, বলটো নিদিওঁ নেকি মই, হা তুমি দুষ্ট হৈছা নেকি, তুমি দুষ্ট হৈছা নেকি,
তুমি বা মাতি দিয়াছন বাগ মাতি দিয়া সব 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 কয়না বানাই দিউ কয়না কয়না বা মাতি দিয়াছন কয়না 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 ও কয়না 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 হইছে না না বা বেছন কইবা হে ঠিক আ তার মানে সন্ধিয়া সময় খিনি ও বাহে আজিকালি ইমান দুষ্ট হৈছে বেলেগকে কোৱা প্ৰয়োজন নাই দেই দেখা মানুহে মানে নিজে গম পায় আৰু কিমান দুষ্ট হৈছেগে মানে তুমি কুকুৰক মাতি দিয়া অ কুকুৰ মাতি দিয়াচোন কুকুৰকেইটা যে আমাৰ কুকুৰকেইটাক মাতি দিয়াচোন ক'ত আছে ক'ত আছে কুকুৰকেইটা ক'ত আছে ক'ত আছে ক'ত আছে পৰিলে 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 মানুহ মানে ভাগৰ লগাই দিয়ে আজিকালি ইমান মানে উৎপতীয়া হৈছে ইমান উৎপতীয়া হৈছে তাৰ লগত এটা এটা মানুহ লাগে ককাইটো ল'বই নোৱাৰে আৰু মোৰ মানে ফুটটো এৰুৱালে মই এতিয়া ফুটটা লগাই ল'ব লগা হ'ল এইখনলৈ আহা তুমি এইখনলৈ আহা আকৌ ফুট ল'লে আকৌ একেটাই হ'ব লৈ লওঁ আৰু ন তুমি এৰুৱাবলৈকে লওঁ আৰু তুমি এৰুৱাবাই হয়নে বাবুটো অ বাবুটো কৰিব চাবাচোন দেই ইফালে সেইটো পৰিলে বলটো পৰিলে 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 বলটো পৰিলে ভাইটি গৈছে চোৱা ৰবা মই নিদিম ৰবা ৰবা নাহিবা দেই মোৰ ওচৰলৈ তুমি আহিছা নেকি বাৰু আকৌ কোনোবা আকৌ আহিছে দেই তোৰ লগোৱা দেখিলে যে পৰিবা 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 চা নহয় নহয় ফুটটোতে ঠাণ্ডা এটা বেলেগ একো নহয় চোৱা চেম্পুল চব কি চাৱনি দিছে নহয় মানে কি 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 লাগে তোমাক কি লাগে ন কি লাগে ন অঁ এইটো হাই কৈ দিয়া হাই হাই দাঁত দেখাই দিয়ে তোমাৰ দাঁত দেখাই দিয়াচোন অঁ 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 হাই দিছে দেখোন অঁ দাঁত তোমাৰ দাঁত দেখাই দিয়া কৈ দিয়া অঁ চকু চকু কোনা তোমাৰ চকু কোনা তোমাৰ চকু দেখাই দিয়া এই কৃষ্ণ ন নালাগে কৃষ্ণ ক'ব সেইটো আনি দিম মই আনি দিম আহা তুমি বহা বহ কোৱা বহ কোৱা মোক মৰম অকণ কৰি দিয়াহি আহা নাই মৰম নকৰে মাক চুমা কোনে দিব মাক চুমা কোনে দিব চুমা কোনে দিব মাক চুমা কোনে দিব মোক চুমা এটা কোনে দিব অকলি যা মোক চুমা থুমা কোনে দিব এইফালে চোৱাচোন তুমি বল আহি গ'ল বল আহি গ'ল বল আহিলে মোক চুমা কোনে দিব নিদিয়ে চুমা নিদিয়ে বল পৰি যাব দেই গ'ল বল গ'ল দিয়া এইটো দিয়া মোক দিয়া দিয়া ক'ত পালা এইটো ক'ত পালা চাম মোক লগাই দিয়া হা ফুটটো এৰুৱা বগা কাগজ টুকুৰা মানে বিচনাখনতে পৰি থাকিলে এতিয়া সেইটুকুৰা পালে আঠা আঠা যে পায় সেইটো কাৰণে মানে সি লৈ ভাল পায় তাত নলগায় তাত নলগায় তাত তোমাক চবেই পিটিব লগালে এইফালে আহা আহা দিয়া মোক সেইটো দিয়া
দিয়া দিয়া শুন তুমি দুখি আর তুমি দিনটো দুখ পাই থাকা কি হল আজি বল খেলিবা না তুমি অ বল বল খেলিবা না তুমি বাক দিয়া আক বলটো দিয়া মুখো দিবা নেকি দিয়া লৈ ললো বায়েকৰ লগত টনা আজ লাগিব পৰা হৈ গ'ল ল'ৰা আহিছা মোজলে আহিছা ফুটো চাই চাই আহিছানে এই বলৰ লগত টনা আজ কৰি আছা দেখিছানে কাজিয়া লাগিব পৰা হৈ গৈছে আৰু হাৰিলা হাৰিলা তুমি হাৰিলা তুমি হাৰিলা বৰ দুষ্ট হৈছে দেখোন ন ল'ৰাটো হ'ব নেকি আজিলৈ ইমানতে খেল খেল হ'ব নেকি আৰু বা পঢ়ক গৈ যদিহে আজি পল মাইনা এই দুষ্টামিখিনি চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো অল কৰি দিব আৰু তাৰ দুষ্টামিবিলাক কেনেকুৱা লাগিলে কমেণ্ট ছেকশ্যনত মোক জনাব তেতিয়াহে মোৰ ভাল লাগিব ভিডিঅ'সমূহ আপোনালোকলৈ আগবঢ়াবলৈ বাই বাই আহোন বাই বাই কোৱা বাই বাই দি দিয়া ইয়াত বাই বাই দি দিয়া বাই বাই দি দিয়া দিয়া বাই বাই কৰি দিয়া ইয়াত দিয়া আকৌ বাই বাই দি দিয়া নিদিয়া নেকি নাই নাই বাই বাই নিদি এটা আমনি লাগিছে মানে বাই নিদিয়া ন বাই নাই ল'ৰা বাই বাই নিদিয়ে সি ভাবিছে মোবাইলত বাই বাই কেতিয়াও নিদিয়ে সেইটো কাৰণে সি বাই বাই দিয়া নাই